গুড মৰ্ণিং এভৰিওৱান। আজিকালি মানে মই বহুত বেছি ডাঙৰ যাদুঘৰ হৈ গৈছোঁ, চাব নেকি? খেলখন চলি আছিল, বন্ধ হৈ থাকিল, আৰু যাদু চাব নেকি? অ' মই নিজকে বিশ্বাস নকৰোঁ, মই যে ইমান ডাঙৰ যাদুঘৰ। যিয়ে নহওক, সকলোৱে জানে ব্লগ বনালে নাটক কৰিব লাগে, কিন্তু আজিৰ ভিডিঅ'টো অলপ বেলেগ। আপোনালোকে এটা কথা সদায় মনত ৰাখিব, যিবোৰ মধ্যবিত্ত মানুহ আছে, যিবোৰ দুখীয়া মানুহ আছে, কিবা এটা কৰাৰ আগতে তেওঁলোকৰ মনত এটাই কুৱেশ্যন আহে, মই কৰিব পাৰিমনে, মোৰ হাতত পইচা আছেনে? নিশ্চয় তেনেকুৱা কুৱেশ্যন সকলোৰে আহে যিবোৰ দুখীয়া। কোনে জানিব দুখীয়াৰ দুখ? হেল্ল' এণ্ড ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল জেম ব্লগছ। আপোনালোকে বহুতে গম পায় যে মোৰ এইটো এটা ছেকেণ্ড চেনেল, আৰু যিটো মোৰ প্ৰথম চেনেল আছে জিতু মণি, তাত প্ৰায় 125,000 ছাবস্ক্রাইবাৰ আছে। বহুতে কথাটো গম পায় আৰু বহুতে গম নাপায়। আজিৰ এই ভিডিঅ'টো যিসকল ল'ৰা ছোৱালী চাই আছে, বিশেষকৈ যিখিনি দুখীয়া ল'ৰা ছোৱালী, মধ্যবিত্ত ল'ৰা ছোৱালী, তেওঁলোকৰ মনত যিটো কুৱেশ্যন আহিছে, মই অলপ আগতে কৈ দিছোঁ যে কিবা এটা কৰাৰ আগতে আপোনালোকৰ মনত নিশ্চয় কুৱেশ্যন আহে যে মোৰ হাতত পইচা নাই, মই এইটো কৰিব পাৰিমনে। সকলোৰে আহে, যেনেকৈ মোৰ আহিছিল, মোৰ আহে, সকলোৰে নিশ্চয় আহে। যি নহওক, আজিৰ এই ভিডিঅ'টোত আপোনালোকক কেইটামান আগতে কথা কৈ দিওঁ, তাৰপিছত মই দেখাই দিম যে মই ইউটিউবত কেনেকৈ ভিডিঅ' বনাইছিলোঁ। মানে সকলোৱে সুধি থাকে যে কেনেকৈ ভিডিঅ' বনাওঁ, ক'ত ভিডিঅ' বনাওঁ, কোনখিনি ঠাইত ভিডিঅ' বনাওঁ, আপোনালোকক সকলো দেখাম। কিন্তু আগতে দুটামান পইণ্ট কৈ দিওঁ, যিটো দুটা পইণ্ট আপোনালোকৰ বাবে বহুত ইম্পৰ্টেণ্ট। প্ৰথম কথাটো হ'ল, যিবোৰ ল'ৰা ছোৱালী মোৰ দৰে মধ্যবিত্ত, তেওঁলোকৰ মনত যিটো কুৱেশ্যন আহে, সেই কুৱেশ্যনটোৰ বাবে বহুতে বহুত কাম কৰিব নোৱাৰে আৰু বহুতে বহুত কাম কৰিব পাৰেও। কথাটো হ'ল, আপোনাৰ নিজৰ থিংকিং, আপোনাৰ নিজৰ মাইণ্ডছেট, মানে মই কিয় কৈছোঁ আপোনালোকে চাগে গম পাইছে, যে কিবা এটা কৰিম বুলি ভাবি থাকি যদি আপুনি কৰিম কৰিম বুলি ভাবিয়ে থাকে, তেনেহ'লে কামটো কেতিয়াও নহয় আৰু সেই কামটো ৰৈ যায়। কিন্তু যিটো কাম আপোনালোকে কৰিম বুলি ভাবি আৰু কৰাৰ বাবে ষ্টাৰ্ট কৰি দিয়ে, তেতিয়াহ'লে আপোনাৰ হয়তো অলপ ভুল হ'ব পাৰে, যিটো ভুল মই কৰি আহিছোঁ আৰু বহুত কথা শিকি আহিছোঁ। আপুনিও ভুলটো কৰাৰ পিছত শিকিব পাৰিব আৰু শিকাৰ পিছত আপুনি বহুত কথা জানিব পাৰিব। কিয় কৈছোঁ আপোনালোকক কৈ দিওঁ, যেতিয়া মই ইউটিউবত ভিডিঅ' বনাইছিলোঁ তেতিয়া মোৰ হাতত 1 টকা এটা নাছিল, মই চেল্ফি ষ্টিক এডাল ল'বও পইচা পোৱা নাছিলোঁ। চেল্ফি ষ্টিক কিয়? মই ভিডিঅ'টো বনাব মোবাইলো পোৱা নাছিলোঁ, এটা মোৰ সাধাৰণ এটা মাইক্ৰমেক্স এটা মোবাইল আছিলে, য'ত কেমেৰা ভাল নহয়, কোৱালিটি বেয়া, ভিডিঅ' কিবা কৰি বনাইছিলোঁ। যেতিয়া ফাৰ্ষ্ট ভিডিঅ' বনাইছিলোঁ তেতিয়া মোক লগৰবোৰে কৈছিলে যে এনেকুৱা ভিডিঅ' বনালে নচালোৱে, কাৰণ অসমত অসমীয়া ভিডিঅ' কমকৈ চলিব, আৰু তেতিয়া ইউটিউবত বহুত মানুহ কম আছিল, ইউটিউবৰ কম্পিটিশ্যনো কম আছিল আৰু ইউটিউবাৰো কম আছিল, অসমত বিশেষকৈ বহুত কম আছিল। আৰু এতিয়া ইউটিউবাৰ সকলোৰে হাতত বহুত ভাল ভাল মোবাইল আছে, আপোনাৰ হাতত বহুত ভাল কোৱালিটিৰ কেমেৰা আছে, আপুনি ধুনীয়াকৈ ভিডিঅ' বনাব পাৰে। যদি ইমান দিনে আপোনাৰ প্ৰতিভা, আপোনাৰ টেলেণ্ট যদি শ্ব' কৰিব পৰা নাছিলে, তেনেহ'লে আপোনালোকে কৰিম বুলি নাভাবিব। কৰিম বুলি যদি ভাবিয়ে থৈছিল তেনেহ'লে আপোনাৰ কামটো কেতিয়াও নহয়, আৰু আজিৰ পৰা আপোনালোকে কামটোত লাগি যাওক। জানো আপোনাৰ কামটো 2 দিন আগত হয় আৰু সেই কম্পিটিশ্যনৰ ফালৰ পৰা আপুনি আগবাঢ়ি যায়, সেইবাবে ভিডিঅ'টো বনাইছোঁ। এতিয়া মই আপোনালোকক দেখাই দিওঁ মই কেনেকৈ ভিডিঅ' বনাওঁ, ইউটিউবত ক'ত গৈ ভিডিঅ' বনাওঁ আৰু কোনটো মোৰ ছেটআপ। এতিয়ালৈকে মোৰ ছেটআপ নাই, যেতিয়া মই ৰুমটোৰ ভিডিঅ' বনাম, মানে মোৰ যেতিয়া ছেটআপ কমপ্লিট হ'ব তেতিয়া মই আপোনালোকক ৰুমটোৰ দি দিম। কিন্তু এতিয়া মই আপোনাক দেখাই দিওঁ মই কেনেকৈ ভিডিঅ' বনাওঁ, কেনেকৈ ভিডিঅ' বনাওঁ। সেইটো চোৱাৰ আগতে মোৰ আগতে ডাইলগটো আপোনালোকে শুনি লওক। আপুনি ভিডিঅ' চাই আছে, মই ভিডিঅ' কৰি আছোঁ, উই আৰ নট ছেম ব্ৰো। প্ৰথমতে মই ইয়াতে শুওঁ, মানে ৰাতি শুই উঠিয়ে মই ফ্ৰেছ হৈ লওঁ। ফ্ৰেছ মানে কেতিয়া হওঁ, মই বহুত সোনকালে উঠোঁ, বহুতে চাগে মোক আগতে গম পায়, কাৰণ মই ৰাতিপুৱা ৰানিং কৰিব যাওঁ, সেইবাবে সোনকালে উঠোঁ। সোনকালে উঠি ৰানিং কৰি আহি তাৰপিছত যিখিনি এক্সাৰচাইজ আছে কৰি লওঁ, তাৰপিছত মই ফ্ৰেছ হৈ মোৰ ভিডিঅ'ৰ কাৰণে কামত লাগি যাওঁ। বেছি টাইম নাযায়, অলপ টাইমতে মোৰ ভিডিঅ'টো হৈ যায়, কাৰণ সকলোৱে গম পায় সেইটো মোৰ জব নিউজ দিয়া ভিডিঅ', জলদি জলদি হৈ যায়। ফ্ৰেছ হৈ মই কি কৰোঁ, ফাৰ্ষ্ট এটা টি শ্বাৰ্ট পিন্ধি লওঁ, ইয়াতে মোৰ কাপোৰ থোৱা আছে, টি শ্বাৰ্ট পিন্ধি লওঁ। টি শ্বাৰ্ট পিন্ধি লোৱাৰ পিছত মই আপোনাক বেক কেমেৰাৰে দেখাই দিছোঁ, আহি আহি মই এইখন টানো এনেকৈ, তাৰপিছত এইফালেদি সোমাই যায়। এইখন হৈছে মোৰ পৰ্দা, পৰ্দাখন দাঙি দি ইয়াতে এইটো বনোৱা আছে, আৰু এইটো মোবাইল, মানে যিহেতু মই মোবাইলতে ভিডিঅ' বনাওঁ, এইটো মোৰ মোবাইল,
আৰু এইটো মই বনাইছিলোঁ মানে এটা মই লাইট কিনিছিলোঁ টৰ্চ লাইট তাৰে যিটো বক্স থাকে বক্সটো মানে ফাজ লগাই দিছোঁ দি এইফালে ইয়াতে গজাল মাৰিছোঁ ইয়াতে গজাল মাৰিছোঁ মাৰি এইডাল ৰছী বান্ধি দিছোঁ জানো এইটো এটা ছেভ হয় ছেভটোৰ পিছত ইয়াতে মোবাইলটো থৈ দিওঁ আৰু কেমেৰাটো ওলাই লওঁ মানে কেমেৰাটো ওলাই মই দেখাই দিছোঁ কেমেৰাটো এনেকৈ ওলাই লওঁ আৰু ইয়াতে ভিডিঅ' ষ্টাৰ্ট মোৰ ভিডিঅ' ছেটআপ মানে মই ইউটিউবত এনেকৈ ভিডিঅ' বনাওঁ এইফালে ভিডিঅ'টো চলি থাকে আৰু মই যিটো হাতত মোবাইল লৈ আছোঁ সেই মোবাইলটোত মই যিবোৰ বস্তু চাব লাগে চাই লওঁ মানে যিবোৰ নিউজ দিওঁ সেইটো চাই লওঁ আৰু মই ভিডিঅ'টো বনাওঁ আপোনালোকে দেখা পালে মই কিমান কষ্টত ভিডিঅ' বনাওঁ মানে মোৰ কোনো ধৰণৰ ছেটআপ নাই মানে মই এতিয়ালৈকে ছেটআপ বনোৱা নাই আৰু বনাম বুলি ভাবিছোঁ যদিও কৈছোঁৱেই পইচাৰ বহুত দৰকাৰ কিবা এটা কৰাৰ আগতে কুৱেশ্যন আহে কৰিব পাৰিমনে পইচা আছেনে নিশ্চয় আপোনাৰো আহে বাকী কথাটো হ'ল কেতিয়াও কামটো কৰিম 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 বুলি ভাবি নাথাকিব যদি কিবা কৰিব মন আছে আপুনি যদি কৰিব জানে তেনেহ'লে কামটো কৰিব ষ্টাৰ্ট কৰি দিয়ক যি নহওক আপুনি ভিডিঅ'টো চাই কেনেকুৱা পাইছে কিবা যদি শিকিছে কিবা যদি বুজিছে তেনেহ'লে মানুহকো বুজাই দিয়ক মানুহকো ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু মোৰ যিহেতু এইটো এটা নতুন চেনেল চেনেলটো পুৰণি যদিও মানে ভিডিঅ' মই বেছি দিয়া নাই কাৰণ আপোনালোকে গমেই পায় টাইমৰ অভাৱ বহুত কাম থাকে তাতে মই আকৌ যি নহওক আজিৰ ভিডিঅ'টোত ইমানে ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্ট বক্সত জনাব নাপাৰিব আৰু আপোনালোকে এটা কমেণ্ট কৰিবচোন যদি ভিডিঅ'টো লাষ্টলৈকে চাই আছে ক'ৰ পৰা চাই আছে কমেণ্ট কৰি জনাবচোন বাকী আজা ভাই গলে মিলাওঁ